দেশত কা বলবৎ করার প্রক্রিয়া ইতিমধ্যে আরম্ভ হয়েছে আর কেন্দ্রীয় সরকারে ইতিমধ্যে বিদেশী নাগরিকক আদরিবলে প্রক্রিয়া আরম্ভ করেছে আর আবেদন পত্র বিচারিছে কিন্তু এই ক্ষেত্রে আসু স্থিতি কি হব আর তাকে জানিবলে আমি এতিয়া উপস্থিত হয়েছি আসু সাধারণ সম্পাদক শঙ্করজ্যোতি বৰুৱা ডাঙরিয়ার ওসর গতি এই মুহূর্তে আমি তখেতর জানিব বিচারিম যে আসুর স্থিতি কি হব কার সন্দর্ভত আর পরবর্তী সময় তেখেতলোকসকলে কেনেকুৱা ধরনের কার্যব্যবস্থা হাতত লব গণতান্ত্রিক আন্দোলনের প্রক্রিয়া আকো আরম্ভ করব নাকি তেওঁলোকৰ কেনেকুৱা স্থিতি হব এই মুহূর্তে আমি ঈশান নিউজের দর্শকসকলক দেখাই আছো শঙ্করজ্যোতি বৰুৱা ডাঙরিয়ার ওসরের গতি আপনার ঈশান নিউজের অনেক অভিনন্দন প্রথম কথা হৈছে যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলত যিকোনো কাম কাজ হ'ব লাগিব অসম চুক্তিক আধাৰ কৰি অসম চুক্তিৰ মূল আত্মাক উলংঘা কৰি বা অসম চুক্তিক হত্যা কৰি অসম চুক্তিৰ দফাসমূহক কাৰ্যকৰী নকৰাকৈ যদি কোনো ধৰণৰ কাম কাজ বা অধিসূচনা চৰকাৰে জাপি দিব বিচাৰে তেনেহ'লে সদৌ অসম ছাত্ৰ সন্থা অসমবাসী ৰাইজ আৰু উত্তৰ পূৰ্বাঞ্চলবাসীয়ে কেতিয়াও মানি নলয় এইটো কথা স্পষ্ট গতিকে এনেকুৱা ধৰণৰ অধিসূচনা যদি অসম বা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত জাৰি কৰে তেনেহ'লে অসমবাসী ৰাইজে উত্তৰ পূৰ্বাঞ্চলবাসী ৰাইজে ইয়াৰ ঘূৰ বিৰোধিতা কৰিব আৰু তীব্ৰ আন্দোলনৰ পথ বাছি ল'ব এতিয়া যোৱাকালি যিখন অধিসূচনা জাৰি কৰিছে সেইখন নাগৰিকত্ব আইন চিটিজেনশ্বিপ এক্ট 1955 আৰু এমেণ্ডমেণ্ট এক্ট 1957ৰ ছেকশ্যন 5 আৰু 6ত উল্লেখিত থকা দফা অনুসৰি চুবুৰীয়া ৰাষ্ট্ৰ অৰ্থাৎ ভাৰতবৰ্ষৰ চুবুৰীয়া ৰাষ্ট্ৰৰ যিকোনো লোকে সংখ্যালঘু লোকে যদি ধৰ্মীয় আতিশাৰ্যৰ বলি হয় তেনেহ'লে তেখেতসকলে ভাৰত ৰাষ্ট্ৰলৈ আহি তাত নাগৰিকত্বৰ কাৰণে আবেদন কৰিব পাৰে এনেকুৱা ধৰণৰ কথা উল্লেখ আছে আৰু তাৰ ভিত্তিত ইতিমধ্যে আফগানিস্তান পাকিস্তান আৰু বাংলাদেশৰ পৰা ধৰ্মীয় আতিশাৰ্যৰ বলি হৈ যিসকল লোকে ভাৰতত ইতিমধ্যে আছেহি সেইসকল লোকক অৰ্থাৎ 5খন ৰাজ্যৰ মুঠ 13খন জিলাৰ লোকসকলক আবেদন কৰিবৰ কাৰণে জাননী জাৰি কৰিছে আৰু জিলা উপায়ুক্তই বিভিন্ন ধৰণৰ প্ৰশ্ন বা বিভিন্ন ধৰণৰ ইনভেষ্টিগেশ্যন কৰাৰ পিছত তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰিব এই কথাখিনি চিটিজেনশ্বিপ এক্ট 1955 আৰু এমেণ্ডমেণ্ট এক্ট 1957ৰ আধাৰত ছেকশ্যন 5 আৰু 6ৰ আধাৰত হৈছে গতিকে কাৰ ক্ষেত্ৰত ইয়াৰ সামঞ্জস্য নাই কাৰ 2019 আৰু 20ৰ ক্ষেত্ৰত ইয়াৰ সামঞ্জস্য নাই যি কি নহওক সেই চিটিজেনশ্বিপ এক্টৰ ভিত্তিটো যদি অসম আৰু উত্তৰ পূৰ্বাঞ্চলত যদি এনেকুৱা ধৰণৰ অধিসূচনা জাৰি কৰে তেনেহ'লে ই অসম চুক্তিৰ পৰিপন্থী হ'ব গতিকে অসম চুক্তিৰ পৰিপন্থী বা অসম চুক্তিৰ আত্মাক উলংঘা কৰা যিকোনো ধৰণৰ কাম কাজ আমি সদৌ অসম ছাত্ৰ সন্থাই মানি নলওঁ গতিকে এই প্ৰক্ৰিয়া যদি অসমত বা অসম উত্তৰ পূৰ্বাঞ্চলত আৰম্ভ কৰে তেনেহ'লে সদৌ অসম ছাত্ৰ সন্থাই ৰাইজৰ সহযোগত জংগী আন্দোলন ঘোষণা কৰিম এই কথাটো আমি ইতিমধ্যে ঘোষণা কৰিছোঁ আৰু ইয়াৰ লগে লগে আমি এই চৰকাৰখনক এটা আহ্বান জনাইছোঁ হিমন্ত বিশ্ব নেতৃত্বাধীন চৰকাৰখনক আমি এটা আহ্বান জনাইছোঁ তেখেতসকলে সভ্যতাৰ যুঁজ বুলি কৈ অবৈধ বিদেশী মুছলমানৰ কথা ভয় খুৱাই আজমল মুখ্যমন্ত্ৰী হ'ব বুলি ভয় খুৱাই অসমীয়াৰ ভোট তেওঁলোকে জিনি ল'লে অসমীয়া খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰিম বুলি তেখেতসকলে গাদী দখল কৰিলে এতিয়া তেখেতসকলৰ দায়িত্ব হৈছে অসমৰ খিলঞ্জীয়া ৰাইজৰ সুৰক্ষিত ভৱিষ্যত কেনেকৈ নিশ্চিত কৰে আৰু আমি সদৌ অসম ছাত্ৰ সন্থাই এটা কথা কৈছোঁ যে অসমীয়া খিলঞ্জীয়া ৰাইজৰ সুৰক্ষিত ভৱিষ্যত তেতিয়াহে নিশ্চিত হ'ব যেতিয়া 6নং দফাৰ প্ৰতিবেদনৰ প্ৰতিটো কাম কাজ আখৰে আখৰে ৰূপায়িত হ'ব অসম চুক্তিৰ আধাৰত 6নং দফা নিৰ্মাণ কৰা প্ৰতিবেদন প্ৰস্তুত কৰা হৈছে আৰু প্ৰতিবেদনত সকলোখিনি কথা অৰ্থাৎ কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় চাকৰিৰ পৰা আৰম্ভ কৰি বিধানসভা ৰাজ্য বিধানসভা বিধান পৰিষদত আসন সংৰক্ষণৰ পৰা আৰম্ভ কৰি ৰাজনৈতিক সাংস্কৃতিক ভাষা সকলো ধৰণৰ সুৰক্ষিত কথা এই 6নং দফাত উল্লেখ আছে গতিকে 6নং দফা যিদিনাখন কাৰ্যকৰী কৰিব সেইদিনাখনে অসমীয়া খিলঞ্জীয়া ৰাইজৰ সুৰক্ষিত ভৱিষ্যতৰ কথা চৰকাৰে ক'ব পাৰিব বা ভৱিষ্যত সুৰক্ষিত হ'ব গতিকে অসম চুক্তিৰ আধাৰত এই 6নং দফাক উন্নীত কৰি অসমীয়া খিলঞ্জীয়া ৰাইজৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ দায়িত্ব চৰকাৰক গ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনালোঁ আৰু অসম চুক্তিৰ মূল আত্মাক আঘাত কৰিব পৰা অসম চুক্তিক উলংঘা কৰিব পৰা যিকোনো ধৰণৰ সিদ্ধান্তৰ পৰা চৰকাৰক দূৰত থাকিবৰ কাৰণে আমি আহ্বান জনাইছোঁ।